শান্তি আজি একত্ৰিছ জানুৱাৰী দুহেজাৰ পঁচিছৰ পাপদাদাৰ অব্যক্ত সংকেত হৈছে সময় অনুসৰি চাৰিওফালে শক্তিৰ কিৰণ দিয়াৰ প্ৰকম্পন দিয়াৰ মনেৰে বায়ুমণ্ডল সৃষ্টি কৰাৰ কাৰ্য কৰা এতিয়া এইটো সেৱাৰ আৱশ্যকতা আছে যেনেকৈ শাকাৰ ৰূপত দেখিলা এনেকুৱা কোনো লহৰৰ সময় যেতিয়া আহিছিল তেতিয়া দিনে ৰাতিয়ে শক্তিৰ কিৰণ দিয়াৰ নিৰ্গলীক শক্তি দিয়াৰ প্ৰতি মনোযোগ দিছিল সময় উলিয়াই আত্মাসকলক শক্তিৰ কিৰণ দিয়াৰ সেৱা চলিছিল এনেকৈ পিতাক অনুসৰণ কৰা ওম শান্তি thank you